নমস্কাৰ সকলোকে মই দিব্যাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ আৰু আজি মই অৰুণাচলৰ এখন ৰিজৰ্টত আছোঁ কি ৰিজৰ্টনো এইখন আহক মোৰ লগতে চাওঁ আশা কৰোঁ ৰিজৰ্টখনৰ সৌন্দৰ্যতাই আপোনালোককো আপ্লুত কৰিব এবাৰ আমি আকৌ নতুন এখন ৰিজৰ্টত আহি আছোঁ বেলেগ এখন ৰিজৰ্ট নতুন বুলি নহয় চাই থাকক আমাৰ লগত আমি এতিয়া কোনখন বিৰাট ধুনীয়া ইয়াতো কিবা এটা ইউনিক পোৱা যায় চাওক মোৰ লগত এয়া আমি সকলোবোৰ আহি আছোঁ আৰু এই চাওক ইয়াত লিখা আছে নামৱাম আচলতে আজি আমি নামৱাম ৰিজৰ্টলৈ আহিছোঁ আপুনি আহিয়ে বহিয়ে দিলেহি নেকি লাগিছে আকৌ এখন 3 নম্বৰখন ৰিজৰ্টত সোমাইছোঁ ন এবাৰ আমি ইয়াত খানাও খাম ইমানকেইখন ফুৰিলোঁ ক'তো খোৱা নাই তো এতিয়া আমি খানা অৰ্ডাৰ দিবলৈ গৈ আছোঁ আটাইখিনি চব আহিছে খানা অৰ্ডাৰ দিবলৈ এতিয়া আমি হোটেল মানে ৰেষ্টুৰেণ্টখন বিচাৰি পেলাই গৈ আছোঁ য'ত খানা অৰ্ডাৰ দিব পাৰি মুক্তি কেনেকুৱা লাগিছে একদম গৰমটো কেনেকুৱা লাগিছে ফুৰিটো ভাল লাগিছে গৰমটো ইয়াত আমি খানা খাম এখন মেনুখন আনি লৈছোঁ মেনু চাই পেলাই এতিয়া খানা অৰ্ডাৰ দিম তাৰপিছত খাম আমি আটাইবোৰ আহি গৈছোঁ এয়া আমি ৰিজৰ্টত ধুনীয়াকৈ বহি আছোঁ আৰু এইকেইটা যে দেখিছে কলা কলা এইকেইটা হৈছে চেঞ্জিং ৰুম ইয়াত কাপোৰ চেঞ্জ কৰি ল'ব পাৰে আৰু এইফালে ধুনীয়াকৈ পানীলৈ নামি যাব পাৰি ভিডিঅ' অন হৈ আছে আমি পুৰা পানী চকি আছোঁ পানীত চকি লৈ বহি গৈছোঁ আমি নামৱামত এইফালে ফটো মাৰিবলৈ চাই বহি আছে আৰু এইফালে মুক্তি আমাৰ কেমেৰামেন পুৰা কেমেৰা কৰি আছে মুক্তি মই তোমাক দেখাই আছোঁ দেই মাজে মাজে ওলাই এই তোমাক মই দেখাইছোঁ তোমাক মই কেমেৰা এয়া দেখাইছোঁ তুমি চিন্তা অঁ ঠিক আছে অঁ সামৰণিত দেখাম তোমাক মজা একদম পুৰা এনজয় কৰিছোঁ আমি দিনটো আজি ইমান ধুনীয়া ইফালে মোৰ এইফালে যে আছে যে এইটো পানী ওলাই কিন্তু মানে এতিয়া পানী নাই আৰু এইফালে মুক্তি আহিছে এবাৰ এই ফটো তুলিবলৈ আহিছে বাঁহী চাহি লৈ একদম ধুনীয়াকৈ আহিছে ফটো তুলিব এতিয়া আহি আৰু মনিষা আৰু মোক মাতি লৈছে এতিয়া কি কৰা ইহে জানে পানী চিটুৱাই নে আমাক লগত তুলেই নাজানো আৰু কিন্তু মাতিছে আহিছোঁ এইফালে মনিষাও আহি মজা লাগিছে ঘৰলৈ নাযাওঁ লাগিছে তামাম পানী খেলিছে আমাৰ সৰু সৰু ছোৱালীকেইজনীয়ে দেই একদম পানী খেচুৱা ছোৱালী সিহঁতি কেইজনী এইবাৰ কেমেৰামেন ওপৰত অঁ মুক্তি এইবাৰ গীটাৰলৈ ফটো মাৰিব দেই গীটাৰলৈ ফটো মাৰিবলৈ গৈছে মুক্তিৰ ডিমাণ্ড তাক একদম প্ৰথমৰ পৰা শেষলৈকে উলিয়াব লাগিব বজোৱা আহা এইবাৰ নামিলে আৰু পোষ্ট এইবাৰ ঘূৰিও আহিছে আহক ইয়াৰ পানীখিনি বিৰাট ঠাণ্ডা এনেই আকৌ স্মৃতি হিচাপে থাকি যাব এতিয়া আমাৰ ভিডিঅ'বোৰ থাকি যাব আপুনি স্মৃতি হিচাপে আমাৰ লগত এতিয়া আমি পানীৰ পৰা উঠি আহিছোঁ আৰু লাহেকৈ তাৰপিছতে অকণমান আপোনালোকক এইফালেও দেখাই দিওঁ লুকছবোৰ কেনেকুৱা বহুত ধুনীয়া নামৱামখন যে সঁচাকৈ কিন্তু মানিবলগীয়া ইমান ধুনীয়াকৈ সজাইছে আৰু ইহঁতে ইয়াত ফটো মাৰি আছে আৰু এইফালে এনেকৈ একদম ধুনীয়াকৈ ফটো মাৰিলে বহুত ধুনীয়া উঠাকৈ কিছুমান জেগা আছে তাৰপৰা এইখন যে দেখিছে এইখন ফটো মাৰিবৰ কাৰণে ধুনীয়াকৈ সজাই ৰাখিছে আজি গৰমটো বহুত পৰিছে আমি ইয়াত ফুৰ্তি আনি পেলাই খাইছোঁ ইয়াতে ওচৰতে দোকান আছে মানে ইয়াৰ ভিতৰতে আছে দোকানখন
তাৰ পৰা আনি পেলাই আমি খাব পাৰোঁ কিন্তু ইয়াত যে দামটো অলপ বেছি লয় মানে আউটতকৈ লগা ন মজা পুৰা দৌৰা-দৌৰি আহিছোঁ আমি ইয়াত হাই কেনেকুৱা লাগিলে কোৱা আজি এইটো বহুত এনজয় কৰিছোঁ বিৰাট মজা ন তামাম মজা মানে ইমান ধুনীয়া নামৱমখন দেখাই শেষ কৰিব নোৱাৰি তথাপিতো আৰু যিমানখিনি পাৰোঁ দেখালোঁ আৰু ইফালে ধুনীয়াকৈ খেলিবৰ কাৰণে বস্তু এইবোৰ আছে আৰু এয়া এখন বিভিন্ন ৰঙৰ ৱাল ইয়াত আচলতে ফুলৰ টাবখিনিহে এনেকৈ সজোৱা হৈছে ধুনীয়া লাগিছে কিন্তু এবাৰ আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ আৰু লাহেকৈ বাই বাই নামৱাম আমি এবাৰ যাওঁগৈ এইটো এটা লাষ্ট ফটো ক্লিক চলি আছে ফটো ক্লিক কৰিম আৰু যাম ইয়াৰ একদম বহুত ধুনীয়া বাহিৰৰ লুকটো আটাইতকৈ ধুনীয়া আৰু এইখন যে আমি যিখন আমাৰ আটাইতকৈ ধুনীয়া এইখনেই হয় ইমান এটা আমাৰ নামৱাম যাত্ৰা শেষ আৰু এতিয়া আমি আৰু ক'ৰবাত সোমামগৈ চাই থাকক পাইছোঁ আমি এবাৰ ক'ৰবাত সোমাওঁগৈ মোৰ লগতে চাব আপোনালোকেও ঠাইবোৰ বৰ ধুনীয়া হয় চাগে অৰুণাচলখন ইমান ধুনীয়া যিমানবাৰ আহি থাকিবলৈ হেঁপাহ নপৰে এতিয়া আমি ঘূৰি আহি আছোঁ আৰু দূৰৰ পৰা সৌ যে কিবা এটা জিলিকি আছে এইটো হৈছে গল্ডেন পাগোডা এইটো মানে ৰাস্তাৰেদি আহি থাকোঁতে ৰাতি হ'লে বেছি ধুনীয়াকৈ জিলিকে আৰু এয়া আমি আহি পাই গ'লোহি গল্ডেন পাগোডাৰ আমি আহি পাওঁতে 7:30 বাজি পাৰ হৈ গৈছিলে আৰু 8 বজাত যিহেতু গেট বন্ধই কৰে সেইকাৰণে বেছি সময় থাকিব নোৱাৰিলোঁ তথাপিতো অকণমান চাই আমি ঘূৰি আহিম আৰু আজি মোৰ ভিডিঅ'টো ইয়াতে শেষ হ'ব আশা কৰোঁ আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলত যদি আপুনি নতুন তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি যাব